নতুন আইন ব্যবস্থাক লৈ সাজু অসম আৰক্ষী। নতুন আইনৰ মাজেৰে গোচৰ ৰুজু কৰিবলৈ সাজু অসম আৰক্ষী। নাগৰিকৰ সুৰক্ষাৰ স্বাৰ্থত দেশত কাৰ্যকৰী হ'ল নতুন আইন। ফৌজদাৰী গোচৰৰ ক্ষেত্ৰত সমগ্ৰ দেশতে 1 জুলাইৰ পৰা কাৰ্যকৰী হ'ল 3খনকৈ নতুন অপৰাধমূলক আইন। ইংৰাজ শাসনকালৰ আইন ব্যৱস্থাক উফৰাই আজিৰে পৰা বলৱৎ হ'ল ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষী অধিনিয়ম। উঠি গ'ল IPC CRPC, আহি গ'ল BNS-BNSS ধাৰা। এটা গোচৰৰ সামগ্ৰিক প্ৰক্ৰিয়াত ইলেক্ট্ৰনিক ডিভাইচত গুৰুত্ব দিয়া আইনত অপৰাধী চিনাক্ত নোহোৱাকৈ গোচৰৰ প্ৰক্ৰিয়া চলাই যাব পাৰিব আৰক্ষীয়ে। নতুন আইন ব্যৱস্থাক লৈ ভাল বেয়া চৰ্চা অব্যাহত থকাৰ সময়তে জ্যেষ্ঠ অধিবক্তাই ক'লে মনৰ কথা। ইংৰাজী নাম সলনি কৰি কেৱল হিন্দীত নামাকৰণ হ'ল নতুন আইন। আৰু ভাৰতীয় আধুনিক নাগৰিকৰ যিটো ধাৰণা, সেই ধাৰণাৰ লগত সংগতি হোৱাকৈ ইয়াক ব্যৱহাৰ কৰিব, মানে সংশোধন কৰিব বা আনিব অনাৰ মূলতঃ আৰু পুৰণা আইনকেইখনৰ প্ৰায় 85-90% ধাৰা একেধৰণে ৰখা হ'ল। দ্বিতীয় যিটো কথা আমি দেখা পালোঁ যে কেৱল নামটো ইংৰাজীৰ পৰা হিন্দী কৰা হ'ল। নতুন আইন ব্যৱস্থাই আৰক্ষীক দিলে অত্যধিক ক্ষমতা। আপোনাৰ আমি দেখোঁ যে আৰক্ষীৰ হাতত এক মানে আপোনাৰ অত্যাধিক ক্ষমতা প্ৰদান কৰা হৈছে, আৰু যিটোৰ ফলত মানে দেশখন এখন আৰক্ষী ৰাষ্ট্ৰ হ'ব নেকি এইবুলিও বহুতে প্ৰশ্ন কৰিবলৈ বাধ্য হৈছে। ঘৰত থাকিয়ে অনলাইনত এজাহাৰ দিব পৰা সুবিধা, প্ৰতিটো গোচৰতে আৰক্ষীৰ বাবে বাধ্যতামূলক ভিডিঅ'গ্ৰাফি, তৃতীয় লিংগ লোকৰ বাবে অন্তৰ্ভুক্তি নতুন আইনত, পিছে পৰকীয়া প্ৰেম, অবৈধ সম্পৰ্ককে ধৰি সমকামিতা গোচৰত নাথাকিব কোনো ধাৰা। জীৱ জন্তুৰ লগত যোনে ছেক্স কৰে সেইটো কিন্তু বৰ্তমান আইনখনত সংশ্লিষ্ট ধাৰা নাই যাৰ অধীনত তেনে ব্যক্তিক গ্ৰেপ্তাৰ কৰিব পাৰিব বা তদন্ত আগুৱাই নিব পাৰিব। ভাৰতীয় ন্যায় সংহিতাত ৰিগাৰ্ডিং বেনিং অৰ ৰিগাৰ্ডিং ক্ৰিমিনেলাইজিং হোমোছেক্সুৱেলিটি অৰ বিষ্টিয়েলিটি ফৰ্চ ছেক্স উইথ ট্ৰান্সজেণ্ডাৰ্ছ ইজ নট এন অফেন্স। তিনি নতুন অপৰাধ আইন বলৱৎ হোৱাৰ পিছতে প্ৰতিক্ৰিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ। প্ৰতিক্ৰিয়া আহিল মণিপুৰ ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীৰ। আমাৰ ভাৰতীয় স্বাস্থ্য অধিনিয়ম আজিৰ পৰা বলৱৎ হ'ল। আজি দিনৰ 12:32 নগাঁও সদৰ আৰক্ষীয়ে ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত প্ৰথমটো গোচৰ ৰুজু কৰিছে। যোৱা নিশা 12 পৰাই আমি IPCৰ অধীনত কেছ ৰেজিষ্টাৰ কৰা আমি বাদ দিছো। নতুন আইন বলৱৎ হোৱাৰ প্ৰথমটো দিনতে ৰাজ্যৰ প্ৰতিখন থানাতে আৰক্ষীয়ে পাতিলে সজাগতা সভা। পিছে নতুন আইন ব্যৱস্থাত থাকি গ'ল বৃহৎ বৃহৎ সুৰুঙা। দিন বাগৰিলে এই সুৰুঙাবোৰ কেনেধৰণে নোহোৱা কৰে তাৰ প্ৰতি দৃষ্টি থাকিব দেশবাসীৰ। দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।